নমস্কাৰ দিনটো শিৰোনামৰ সৈতে ষ্টুডিঅ পৰিভা মহন্তৰ এই মুহূৰ্তত আমাৰ হাতলৈ অহা এটা বিগ ব্ৰেকিং নিউজ অসমত প্ৰথমজন কৰোনা সংক্ৰমিত লোক চিনাক্ত কৰা হৈছে কৰিমগঞ্জৰ এজন 52 বছৰীয়া লোক কৰোনাত আক্ৰান্ত এই ঘোষণা আনুষ্ঠানিকভাৱে কৰিছে অসমৰ স্বাস্থ্য বিভাগে শিলচৰ মেডিকেল কলেজত সম্পন্ন কৰা হৈছিল এইজন লোকৰ স্বাস্থ্য পৰীক্ষা শিলচৰ মেডিকেল কলেজত আগতীয়াকৈ চিকিৎসাধীন লোকজন কিছুদিন পূৰ্বে এইগৰাকী লোকে ভ্ৰমণ কৰিছিল জাৰ্মানী পুনৰবাৰ জনাব বিচাৰিছো এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ অসমত কৰোনাত আক্ৰান্ত লোকক চিনাক্ত কৰা হৈছে অসমত প্ৰথমজন কৰোনা সংক্ৰমিত লোকক চিনাক্ত কৰিমগঞ্জত এজন 52 মোৰো কৰোনা হৈছে নেকি ইয়াৰো কিয় দাৱৰি মৰিব লাগছে কি হলই কিয় ইমান দাৱৰি মুছা এইটো চাচোন যা নমস্কাৰ দিনটো শিৰোনামৰ সৈতে ষ্টুডিঅ পৰিভা মহন্তৰ এই মুহূৰ্তত আমাৰ হাতলৈ অহা এটা বিগ ব্ৰেকিং নিউজ অসমত প্ৰথমজন কৰোনা সংক্ৰমিত লোক চিনাক্ত কৰা হৈছে কৰিমগঞ্জৰ এজন 52 বছৰীয়া লোক কৰোনাত আক্ৰান্ত এই ঘোষণা আনুষ্ঠানিকভাৱে কৰিছে অসমৰ স্বাস্থ্য বিভাগে শিলচৰ মেডিকেল কলেজত সম্পন্ন কৰা হৈছিল এইজন লোকৰ স্বাস্থ্য পৰীক্ষা শিলচৰ মেডিকেল কলেজত আগতীয়াকৈ চিকিৎসাধীন লোকজন কিছুদিন পূৰ্বে এইগৰাকী লোকে ভ্ৰমণ কৰোনা ভাইৰাছে তাৰ মানে অসমক হেনে দিলে আৰু তই অলতলকে ঘূৰি ফুৰিবি ল ইয়াৰতো কা হৈ আছে ইয়াক ই চাওঁচতে কৰোনা ভাইৰাছ চলি ভয় খুৱাওঁ বৰ ঘূৰি ফুৰি নহয় দি আছো ৰ মছলাটো ঐ ৰ তুই ওচৰত নাহিবি যা যা কিনো হ'ল দেউতা তোৰ কৰোনা ভাইৰাছ হৈছে ওচৰত নাহিবি বৰ ঘূৰি ফুৰিছিলি নহয় মোৰো বাৰু কৰোনা ভাইৰাছ হৈছে নেকি লক্ষণ বিকাই দেখা দিছে অ দেউতা মোৰ বেমাৰটো চোন বেছি হোৱা যেন লাগি আছে মই মৰিম আৰু দেউতা এই ওচৰত নাহিবি 1 মিটাৰ দূৰত থাক মোৰ কথাত কাণ হাৰ নাই এতিয়া পাইছা মজা অ দেউতা মই সঁচাকে মৰিম নেকি অ মৰিবি তো বাপেৰে কথা শুনিছিলে যে মোৰ সঁচাকে কৰোনা ভাইৰাছ হৈছে নেকি পাইছা মজা মই দেউতাৰ কথা শুনি ঘৰত থকা হলে মোৰ এনে অৱস্থা নহলাই হয় হে ভগৱান মোক ভাল কৰি দিয়া মই আৰু ঘৰৰ পৰা কেতিয়াও নোলাও মোক বচোৱা ভগৱান এতিয়া বুজিলা মই কিয় ঘৰৰ পৰা ওলাবা দিয়া নাছিলো তোৰ একো কৰোনা চৰোনা হোৱা নাই তই লুতুলকে ঘূৰি ফুৰাৰ কাৰণে তোক মই মিছাতে কৰোনা হৈছে বুলি ভয় খুৱালো তোৰ এনে সাধাৰণ কাহে হৈছে কি মোৰ তাৰ মানে কৰোনা হোৱা নাই হোৱা হেই এনে মই ইমান টেনচন লৈ আছিলো টেনচন নাই নহয় ঘৰৰ পৰা একেবাৰে নোলাবি অ নোলাও দেউতা যিমান দিন ঘৰত থাকিব লাগে সিমান দিনে থাকিম এতিয়া যা ভালকৈ গা পা ধুই টোপনি মাৰিবি হ'ব দে দেউতা